बंगाईगांव जिलार उत्तर अभयपुरी समष्टिर माजेरे बै जोवा आई नदीर बाढ़नी पानी जलमग्न करिछे विस्तीर्ण अंचल। জানিব পৰা মতে ভূটানৰ কুৰিস্মা বান্ধৰ পানী এৰি দিয়াত প্লাবিত কৰিলে উত্তৰ অভয়াপুৰীৰ প্ৰায় 10খন ৰাজগাঁও। অনহাতে চাৰি আৰু জয়নং ভাণ্ডাৰা টেণ্টনপুৰ কাহিবাৰী হাজালপাৰা বালাপেট জলমগ্ন হোৱাত প্ৰায় প্ৰতি ঘৰে ঘৰে বানপানী সোমাইছে। চারি আর ছয়নং ভাণ্ডারার গড়কাপ্তানি পথৰ ওপৰেদি বাগৰিছে পানী। দিনৰ প্ৰায় 2 বজাৰ পৰা পানী বাঢ়িবলৈ ধৰা তেনেদৰে বাঢ়নী বানপানী হয়। ভূটান চৰকাৰে কোনো ধৰণৰ আগজাননি নিদিয়াকৈ পানী এৰি দিয়াত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। হঠাতে হোৱা বানপানীৰ বাবে দিগবিদিক হেৰুৱাই পেলাইছে অঞ্চলবাসীয়ে। বাতৰি লিখা পৰলৈ প্ৰশাসনৰ ফালৰ পৰা কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। বানপানী যে বৰখন নাই একো নাই পানী বাঢ়ি আছে এই বিষয়ে কি ক'ব? আজি হঠাৎ কৰি কেনেকুৱা হৈ গ'ল এটামান বজাৰ পৰা যে প্ৰবল পানী এনেকৈ বাঢ়ি আছে, হঠাতে পানী বাঢ়ি যেনিবা আমাৰ আই নদীৰ পাৰৰ মানুহখিনি এনেকুৱা যদি পানী বাঢ়ি থাকে মানুহৰ ৰাতিৰ ভিতৰতে পূৰা অসুবিধা হৈ যাব। যেনেকৈ যি হাৰে পানী বাঢ়ি আছে যাৰ কাৰণে আমি প্ৰশাসনক তথা ডি চি মহোদয়ক আমি জনাওঁ যাতে আমাৰ তৎকালীনভাৱে আমাৰ স্থানীয় ভাণ্ডাৰা যেন যিহাৰে পানী বাঢ়ি আছে ইয়াৰ যেনে বিশেষ ব্যৱস্থা লওক, দ্ৰুতগতিত অসুবিধা হ'ব পাৰে যিহাৰে পানী বাঢ়ি আছে। পানীটো পুৱাৰ পৰাই বাঢ়ি আছে, আঠটা বজাৰ পৰা এতিয়ালৈকে পানী কমা নাই না? কমা নাই, বাঢ়ি আছে। যোৰাতিৰ মাজত যদি পানী বাঢ়ে তেনেহ'লে আপোনালোকৰ অসুবিধা কি হ'ব? অসুবিধাটো বহুত হ'ব, ঘৰত পানী সোমাব, আমাৰ থকা অসুবিধা হ'ব, খোৱা দাওয়া অসুবিধা হ'ব। এই বিষয়ে প্ৰশাসনক জিলা প্ৰশাসনক কি আহ্বান জনাব? এই বিষয়ে মই জনাব বিচাৰিছো যে জিলা পৰিষদত মই বিনম্ৰভাৱে আহ্বান জনাই আছো যে যাতে অতি সোনকালে আমাৰ এই 6 নম্বৰ ভাণ্ডাৰা ৱাৰ্ডত অতি সোনকালে যাতে বিধি ব্যৱস্থা লয় আৰু ৰেচন টিচন যাতে দে মানুহ খাবৰ কাৰণে। মণিপুৰৰ পৰা আব্দুল সুবহান আলীৰ ৰিপৰ্ট, অসম টুডে'।